চাৰিওফালে খেতি বাতি নদী নলা ক'ৰবাত কাম চলি আছে ক'ৰবাত কিবা পানী জমা হৈ আছে আমাৰ মেচিন ৰিপেয়াৰিং কাম চলি আছে বহুত বেয়া হ'ল মেচিন Hyundai 210 यार डीजल पूरा फौजी लगी है साफ सफाई पूरा यार साफ सफाई यार पूरा रेंज बस्तु बाहानी ऑयल यार हमार उसर सुबुरिया गाँवर लड़ाबिलाक सब हाहि धेमालिर মাজত কামত ব্যস্ত সাফ সাফাই ভাই কি নাম তোমার হ্যাঁ আকাশ দাস স্কুল যোৱা না নাই যাও যোৱা কিমান ক্লাস 4 5 গুড এয়া সব এয়া আমার ক্যাপ্টেন कैप्टन তোর অবস্থা কি হয়ে আছে দিন ক্যাপ্টেনের অবস্থা আমার গুরু লাগি আছে আমার গুরুক মই ইমানকে নেদেখো ভাই দে তুমিও লাগি আছা কি তোমাৰ স্কুল আছে নাই আছে যোৱা কিমান ক্লাছ 8 এতিয়া এনে সাফ সাফাই ন ঠিক ঘৰ ওচৰত যে এইকাৰণে গোটেই কেজন সাফ সাফাই তুমি স্কুল যোৱা না নাই যাও যোৱা কিমান ক্লাছ কিমান ক্লাছ 5 ভেরি গুড তুমি যাও যোৱা স্কুল যোৱা কিমান ক্লাছ 3 গুড সদায় গুড তুমি 3 না গুড গুড সব গোটেই আমাৰ সঞ্জয়দা গেৰেজৰ পৰা আহিলে গোটেই ৰিপেয়াৰিং কিবা কিবি অলপ বেয়া হৈছে সব বনাবলৈ আহিলে মাল বস্তু লৈ পেলাই চেক টেক কৰা হ'ল এটা কিবা ফিটিং কৰিব বাকি আছে সব ল'ৰা ছোৱালীবিলাক ওচৰৰে হয় সকলোৱে খেলা ধূলা কৰা ল'ৰা ছোৱালী ওচৰে পাজৰে থকাৰ কাৰণে ইয়াতে নিজে লাগি দিছে আৰু মেচিনখন ঠিক ঠাক সোনকালে হৈ যাওক বুলি সব চাৰিওফালৰ পৰা দেখুৱাই আছোঁ